নমস্কাৰ মই সকলোলৈকে শিক্ষণীয় বাৰ্তা চেনেলটিলৈ স্বাগতম জনাইছো। মই আজি আপোনালোকলৈ লৈ আহিছো এটি কবিতা। এই স্বৰচিত কবিতাটি সেইজন কবিৰ মনৰ অনুভৱ হ'ব পাৰে যিজন কবিয়ে অসমৰ এই সুন্দৰ প্ৰকৃতিৰ মনোৰম দৃশ্য চৰাইৰ যি সুমধুৰ এতিয়া কলিকেতেকীৰ কণ্ঠ শুনিবলৈ পোৱা নাই, আছে যোজন দূৰত গৈছে আধ্যাত্মিক তেখেতৰ যি ধৰ্মীয় অনুভূতি আৰু যি প্ৰয়োজন সেয়া বিচাৰি সেই মুহূৰ্তত তেখেতৰ নিজৰ ঠাইলৈ মনত পৰিছে, তেনে এটি অনুভৱ মই ব্যক্ত কৰিব খুজিছোঁ। কবিতাটিৰ শিৰোনাম হৃদয়ৰ স্পন্দন। হৃদয়ৰ স্পন্দন। বহুদিন হ'ল কুলি চৰাইৰ গীত শুনা নাই, তাইৰ কৰুণ সুৰত ভাহি অহা মূৰ্ছনা উপভোগ কৰা নাই। বহুদিন হ'ল কুলি চৰাইজনীৰ গীত শুনা নাই, তাইৰ কৰুণ সুৰত ভাহি অহা মূৰ্ছনা উপভোগ কৰা নাই। বহুদিন হ'ল কেতেকীৰ হিয়া ভগা কবিতা শুনা নাই, তাইৰ স্পন্দিত হৃদয়ৰ গোন্ধ পোৱা নাই। মই শুনিছোঁ শিলৰ দেশত আজানত ভাহি অহা আধ্যাত্মিক শব্দ। কবিয়ে শুনিছে শিলৰ দেশৰ আজানত ভাহি অহা আধ্যাত্মিক শব্দ, যি শব্দই পাহৰাই দিছে বিভূতি ঐশ্বৰ্য, যি শব্দই সোঁৱৰাই মাথো পৰকালৰ সন্ধান, যি শব্দই পাহৰাই দিছে বিভূতি ঐশ্বৰ্য, যি শব্দই পোহৰাই মাথো পৰকালৰ সন্ধান। মৰুৰ মাজত গৰমে দহিছে, তথাপিও মোৰ আপোন হৰম আৰু নৱবিচোন এৰিবই নোৱাৰো। এই নেকি আধ্যাত্মিক টান, হৃদয়ৰ পৰা হৃদয়লৈ। মনত পৰে কুলিকেতেকীৰ সেই বসন্তকাল, মনত পৰে কুলিকেতেকীৰ সেই সুমধুৰ কণ্ঠ, মনত পৰে নদন বদন হৈ থকা বাৰীৰ সেই প্ৰকৃতিৰ বজাৰখনলৈ। শত যোজন দূৰত থাকিলেও সময়ত গুচি যাম। কবি সময়ত ঘূৰি আহিব আপোন দেশৰ আপোন মানুহবোৰৰ কাষলে, মোৰ আপোন দেশৰ আপোন মানুহবোৰৰ কাষলে গুচি যাম। শত যোজন দূৰত থাকিলেও সময়ত গুচি আহিব কবি। আপোনালোকৰ কবিতাটি কেনে লাগিল আপোনালোকে কমেণ্ট কৰি জনাব। এতিয়া কুলি চৰাইৰ মাত সঁচাকৈয়ে ইমান সুমধুৰ, সন্ধ্যা আৰু গধূলি শুনি বহুত ভাল লাগে। সন্ধ্যা আৰু পুৱা বেলা বা দিনৰ ভাগতো এতিয়া কুলি চৰাইৰ মাত কেওফালে শুনা যায়।
কুলিৰ মাত শুনিলে আমাৰ অন্তৰ সঁচাই ফুলি উঠে। এনে সুমধুৰ মাত আমি সদায় বিচাৰোঁ শুনিবলৈ। कोयल काली है पर मीठी है इसकी बोली, स्नेही तो कुक कर आमों में मिश्री घोली। कोयल काली है पर मीठी है इसकी बोली, स्नेही तो कुक कर आमों में मिश्री घोली। আপোনালোকৰ কবিতাটি ভাল লাগিলে সাবস্ক্রাইব কৰিব, চেনেলটি লাইক কৰিব, লগতে আগবাঢ়ি যাবলৈ উৎসাহিত কৰিব। মই সকলোলৈকে পুনৰ আন্তৰিক মৰম, শ্ৰদ্ধা আৰু ধন্যবাদ যাচিছোঁ। ভিডিঅ'টি চাব আৰু সদায় সহযোগিতা কৰিব বুলি মই আশা ৰাখিলোঁ। ধন্যবাদ।